আজিৰ কেবিনেটৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত হল যে এপ্ৰুভেল হল আসাম পাবলিক সেফটি মেজৰ এনফোর্সমেন্ট বিল 2023 আমাৰ ৰাইজৰ সেফটি মেজৰ কৰিবৰ কাৰণে এখন বিল আজি আগন্তুক বিধানসভাত আহিব তাৰ কাৰণে কেবিনেটে এপ্ৰুভ কৰিছে এই বিল অনুসৰি সকলো এস্টাবলিশমেন্ট যিকোনো এটা এস্টাবলিশমেন্ট যত এমপ্লয় থাকে তাত মিনিমাম 5 জন এমপ্লয় থাকিব বা যিকোনো ৰেসিডেন্সিয়েল বিল্ডিং এবভ G+2 তাত CCTV কেমেৰা বা তেনেকুৱা ধৰণৰ কিছুমান সেফটি মেজাৰ লগোৱাটো কম্পালচৰি থাকিব আৰু এই CCTV কেমেৰা তেওঁলোকে 30 ডেজৰ ভিডিঅ' ফুটেজ ৰাখিব লাগিব আৰু যেতিয়াই CCTV প্ৰয়োজন সাপেক্ষে তাত আমি যাতে চাব পাৰোঁ বা আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ প্ৰয়োজন সাপেক্ষে যাতে আমি ল'ব পাৰোঁ তেওঁলোকে 30 ডেজৰ এই ভিডিঅ' ফুটেজ কৰা ৰাখিব লাগিব ইয়ে অসমৰ মানে চেফটি বা চেফটিৰ ক্ষেত্ৰত যথেষ্ট বা সুৰক্ষাৰ ক্ষেত্ৰত যথেষ্ট এটা সহায়ক হ'ব আৰু যিকোনো ৰেচিডেঞ্চিয়েল বিল্ডিং G+2 আৰু যিকোনো পাব্লিক এষ্টাব্লিছমেণ্ট য'ত 5 জনতকৈ বেছি এমপ্লয় থাকিব সেইসকলে সকলোৱে এইটো কম্পালচৰিলি ৰাখিব লাগিব এখন আহিব বিলখন আহিব গতিকে আজি কেবিনেটে এপ্ৰুভ কৰিছে আজিৰ কেবিনেটৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত হল যে এপ্ৰুভেল হল আসাম পাব্লিক সেফটি মেজৰ এনফোর্সমেন্ট বিল 2023 আমাৰ ৰাইজৰ সেফটি মেজৰ কৰিবৰ কাৰণে এখন বিল আজি আগন্তুক বিধানসভাত আহিব তাৰ কাৰণে কেবিনেটে এপ্ৰুভ কৰিছে এই বিল অনুসৰি সকলো এষ্টাব্লিছমেণ্ট যিকোনো এটা এষ্টাব্লিছমেণ্ট য'ত এমপ্লয় থাকে তাত মিনিমাম 5 জন এমপ্লয় থাকিব বা যিকোনো ৰেচিডেঞ্চিয়েল বিল্ডিং এবভ G+2 তাত CCTV কেমেৰা বা তেনেকুৱা ধৰণৰ কিছুমান চেফটি মেজাৰ লগোৱাটো কম্পালচৰি থাকিব আৰু এই CCTV কেমেৰা তেওঁলোকে 30 ডেজৰ ভিডিঅ' ফুটেজ ৰাখিব লাগিব আৰু যেতিয়াই CCTV প্ৰয়োজন সাপেক্ষে তাত আমি যাতে চাব পাৰোঁ বা আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ প্ৰয়োজন সাপেক্ষে যাতে আমি ল'ব পাৰোঁ তেওঁলোকে 30 ডেজৰ এই ভিডিঅ' ফুটেজ কৰা ৰাখিব লাগিব ইয়ে অসমৰ মানে চেফটি বা চেফটিৰ ক্ষেত্ৰত যথেষ্ট বা সুৰক্ষাৰ ক্ষেত্ৰত যথেষ্ট এটা সহায়ক হ'ব আৰু যিকোনো ৰেচিডেঞ্চিয়েল বিল্ডিং G+2 আৰু যিকোনো পাব্লিক এষ্টাব্লিছমেণ্ট য'ত 5 জনতকৈ বেছি এমপ্লয় থাকিব সেইসকলে সকলোৱে এইটো কম্পালচৰিলি ৰাখিব লাগিব এখন আহিব বিলখন আহিব গতিকে আজি কেবিনেটে এপ্ৰুভ কৰিছে আজিৰ কেবিনেটৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত হল যে এপ্ৰুভেল হল আসাম পাব্লিক সেফটি মেজৰ এনফোর্সমেন্ট বিল 2023 আমাৰ ৰাইজৰ সেফটি মেজাৰ কৰিবৰ কাৰণে এখন বিল আজি আগন্তুক বিধানসভাত আহিব তাৰ কাৰণে কেবিনেটে এপ্ৰুভ কৰিছে এই বিল অনুসৰি সকলো এষ্টাব্লিছমেণ্ট যিকোনো এটা এষ্টাব্লিছমেণ্ট য'ত এমপ্লয় থাকে তাত মিনিমাম 5 জন এমপ্লয় থাকিব বা যিকোনো ৰেচিডেঞ্চিয়েল বিল্ডিং এবভ G+2 তাত CCTV কেমেৰা বা তেনেকুৱা ধৰণৰ কিছুমান চেফটি মেজাৰ লগোৱাটো কম্পালচৰি থাকিব আৰু এই CCTV কেমেৰা তেওঁলোকে 30 ডেজৰ ভিডিঅ' ফুটেজ ৰাখিব লাগিব আৰু যেতিয়াই CCTV প্ৰয়োজন সাপেক্ষে তাত আমি যাতে চাব পাৰোঁ বা আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ প্ৰয়োজন সাপেক্ষে যাতে আমি ল'ব পাৰোঁ তেওঁলোকে 30 ডেজৰ এই ভিডিঅ' ফুটেজ কৰা ৰাখিব লাগিব ইয়ে অসমৰ মানে চেফটি বা চেফটিৰ ক্ষেত্ৰত যথেষ্ট বা সুৰক্ষাৰ ক্ষেত্ৰত যথেষ্ট এটা সহায়ক হ'ব আৰু যিকোনো ৰেচিডেঞ্চিয়েল বিল্ডিং G+2 আৰু যিকোনো পাব্লিক এষ্টাব্লিছমেণ্ট য'ত 5 জনতকৈ বেছি এমপ্লয় থাকিব সেইসকলে সকলোৱে এইটো কম্পালচৰিলি ৰাখিব লাগিব এখন আহিব বিলখন আহিব গতিকে আজি কেবিনেটে এপ্ৰুভ কৰিছে